ওই আজকালি হিতুক লগ্ন করা হল যে কার কথা কইছ তই কেলে তোর গোপালক কাকো ও তার কথা কইছ হি আজকালি সময় নুপুয়া হলো কি কিবা করে নেকি নাই নকরে ককায়ক বসায়ন আর কিমান চলিব হি হে কানে সাকরি এটা কারণে দৰিবলে কইছে ও হয় নেকি লগরটা আগন মাটি পঠিয়াইছো সময় পালে আহিব সাগে এডাল বৌকিটাও কি তয়ে বনাইছ না হ্যাঁ ইয়াতকে সাগে তো নুনুটোয় ডাঙর হব অলপ বৌকিটাও কি বনাইছে এডাল কি হল ইমান মনটো মাৰি আছো যে এই এনেই অ এনেই মনটো বেয়া লাগি আছে মাছ নেপালে বুলি বাৰু এনেকে মন মাৰি থাকে না হ্যাঁ পাবি নহয় ৰচোন সেইকাৰণে নহয় অ ঘরের কথা ভাবিহে মনটো বেয়া লাগি আছে এতিয়ালৈকে একো এটাই কৰিব পৰা নাই অকল খাইছো আৰু হৈছো ঘরখনত চা তই ঘৰত নে থকাতকৈ দাদাৰ লগত দেখোন খেতিতে অলপ কামত লাগি দিব পাৰ সিও ভাল পাব দাদাক কোৱাটো কৈছিলোঁ কিন্তু দাদাইহে দাদা কি হ'ল তই পথাৰলৈ আহিলি যে দাদা মই ভাবিছোঁ অলপ পথাৰতে লাগি দিম তোৰ লগত নালাগে দে তই পথাৰলৈ আহিব নালাগে ভালকৈ পঢ়া শুনা কৰি এটা চাকৰি ল তোক লৈ বহুত সপোন দেখি থৈছোঁ একো নহয় আজৰি টাইমত পথাৰলৈ আহি কাম কৰি দিয়াতো কি ডাঙৰ কথা নো তই নোৱাৰিবি এইবোৰত বহুত কষ্ট হয় তই নিজৰ কামত মন দে এই সেইবোৰ কথা ইমানকৈ ভাবি থ'বলৈ বাদ দে তই খালি চা এতিয়া যোনটো কামত ভালকৈ লাগি আছ সেইটোতে লাগি থাক ইনো এদিন কিবা এটা কৰিব পাৰিবি বিশ্বাস ঐ আৰু এটা কথা তোক এই টাইম আছিল হ'লে গৈ আহিবি এপাক তই মোক আজিকালি অকণো সময় নিদিয়া হৈছ তইচোন গম পাইছই মই চাকৰিটোৰ কাৰণে কিমান কষ্ট কৰি আছো আৰু সেই চাকৰিটোৰ কাৰণে তই মোক পাহৰি গৈছ চা মই অকল মোৰ বাবে কষ্ট কৰা নাই মই আমাৰ সকলোখিনিৰ বাবে কষ্ট কৰি আছো আৰু চাকৰিটো পালে তোৰ মোৰ ভাল হ'ব দেচোন মোৰ আকৌ কি ভাল হ'ব চা তই আৰু মই তেতিয়া লুকাই চুকুৰি লগ কৰি থাকিব নালাগে আৰু চাকৰিটো পালে তই তহঁতৰ ঘৰত মোৰ কথা ক'ব পাৰিবি যি কৰ সোনকালে কৰ মইতো ভাল হোৱাটোকে বিচাৰোঁ আৰু মই কি বিচাৰোঁ জান কি বিচাৰনো তই সদায় মোৰ লগত থকা সুখে দুখে প্ৰতিটো মুহূৰ্ততে পাৰিবিনে তই মোৰ লগত থাকিবলৈ মই তোৰ লগতে আছোঁ আৰু সদায় থাকিম অকলে অকলে আৰু কিমাননো খেতি কৰিবি কষ্ট কৰি কৰি ভাইৰকো কাম কৰিবলৈ নলগাওঁনো কিয় সি অকলে এইবোৰ কাম কৰিব নোৱাৰে নহয় কেলে মানুহকেইটামান হাজিৰা লগাই দিবি আকৌ লগাব লাগিব আৰু তাক ইমানখিনি টকা খৰচ কৰি এনেই পঢ়াইছো নেকি কিবা এটা চাকৰি লোৱাব লাগিব তাক হ'ব দে তই ইমান কষ্ট কৰি নাথাকিবি বেয়া লাগে নহয় তোলো আৰে তই কেলা কেতিয়া আহিলি বে এ হল দুদিনমান পালচাৰ গাড়ী চাৰিলে গোটেইটো হিৰো বে বাকী বাদ দে বিয়া বাৰুৰ কথা কিবা ভাবিছ নেকি বিয়া বাৰুৰ কথা কৈছ দেখিছ নহয় ৰুমিলা বাইদেউ এই ৰঙা ৰঙৰ যে পিন্ধে অঁ মই থাকিম তাত কেলা বেলেগ গুলি ফুটাই আৰু তাই থাকিব ইয়াত কেলা বেলেগৰ লগত গুলি ফুটাই হয় বাৰু কথাটো কিন্তু তই চিন্তা কৰিব নালাগে ইয়াত বেলেগে গুলি ফুটাবলৈ চান্সেই নাপায় আকৌ আমি কেইটা আহি আছো নেকি হেদুৰ এনে কৈছো হাৰে ভাই তই কেতিয়া আহিলি বা তই বৰ বেলেগ ধুনীয়া বাইক এখন ল'লি দেই চাওঁ দে অকণমান চলাই চাওঁ এই হ'ল আজি দুদিনমান আৰু জাকে তাকে বাইকখন চলাব দিব নোৱাৰি নহয় তই হ'ব দে মই গৈ থাকোঁ তহঁতে ৰখিবি বাৰু হ'ব দে আহিলি যেতিয়া আমাৰ ঘৰলৈ এপাক যাবি হ'ব দে সময় পালে যাম বাৰু তহঁতে থাক এতিয়া মই যাওঁ
ঐ তোর কি ভাবি আছ কি হল তোর তোর চাকরিটো পায় গলি তোর চাকরিটো পায় ভাই ডাঙর মানুহ হৈ গলি আমাকনো সাগে কোট মনত রাখিবি হেই তোর কি কথা কও আকো হৰুপা আমি তিনটা একেলগে খেলি ধুলি ডাঙর হৈছো আর তহতকনো পাহৰি যামনে জানো পায় আজিকালি আকো কাকো ধৰিব নোৱাৰি নহয় হেই তোর কি কথা কও আকো মানুহৰ কেলা ইমান হৰণি হৈ যাব পাৰেনে শুনিছিলো হলনি হয় বুলি কিন্তু আজি চকুৰে যিটো দেখিলোঁ সেইটো দেখি বিশ্বাস হৈ গ'ল কিন্তু তই আকৌ মোক পাহৰি নাযাবি তোৰ ওপৰত মোৰ বিশ্বাস আছে এদিন নহয় এদিন চাকৰি পাবি আৰু গাঁওখনত চাগে মইহে অকলশৰীয়াকৈ থাকি যাম তই এইবোৰ কথা কেলৈ কৈছো তোকনো বাৰু মই পাহৰি যাব পাৰোঁনে তই মোক যিখিনি সহায় কৰি থৈছ তোক মই কেনেকৈ পাহৰো ক ঐ শুনচোন এইকেইদিনতে মই ইণ্টাৰভিউ এটা দিবলৈ যাম আৰু তই পাৰিলে ৰিজাল্টটো চাই দিবি তই জানইচোন মোৰ এটা ভাল ফোন নাই হ'ব দে বল এনেকৈ আৰু কিমানে থাকিম বুলি ভাবিছ কেনেকৈ থকা কথা কৈছ চাহ মই তোক কৈয়ে আছো সোনকালে কিবা এটা কৰ এনেকৈ আৰু মই থাকিব নোৱাৰিম চাহ মই চেষ্টা কৰি আছো কৰিছ কিন্তু মোক ঘৰৰ পৰা বিয়া দিয়া কথা কৈ আছে কেতিয়া লৈ ঘৰ সোমাহি মই ক'ব নোৱাৰো তই মোক অলপ সময় দে মই সোনকালে কিবা এটা কৰিম যিমান সময় লাগে লৈ ল মই আৰু এইচব কথা ভাবি থাকিব নাই তাক লৈয়ে চিন্তা হৈছে গম পায় মা সি যদি চাকৰি এটা নাপায় কি কৰি খাব বাৰু পাব সি বৰ কষ্ট কৰিছে তই চিন্তা নকৰিবি ভগৱানে আমাক চকু মেলি চাব তথাপিতো যদিহে নাপায় কি কৰি খাব বাৰু খেতি কৰি খাব তয়ো দেখোন খেতি কৰিয়ে খাইছ সি খাব নোৱাৰিবনে তই চিন্তা কৰি থাকিব নালাগে খৰিকেইডাল ফাল মই ভাতকেইটা বনাওঁগৈ কালি মুখ চাবলৈ ঘৰলৈ লোৱা এটা আহিছিলে আৰু তই কি ক'লি মই একো কোৱা নাই কিন্তু ঘৰ মানুহে ল'ৰাটো বহুত পচন্দ কৰিছে তই এতিয়া কি কৰিম বুলি ভাবিছ মোৰ কথা বাদ দে কিন্তু ঘৰ মানুহে ল'ৰাটো বহুত পচন্দ কৰিছে আৰু মই ঘৰৰ কথা কেতিয়াও পেলাব নোৱাৰোঁ ল'ৰাটোকনো কিয় ইমান পচন্দ কৰিছে কাৰণ ল'ৰাটো চৰকাৰী চাকৰি আছে আৰু ল'ৰাটো ঘৰৰ মানুহখিনিও বহুত ভাল